নমস্কাৰ, ৰুমা দত্ত বৰাৰ ইউটিউব চেনেললৈ মই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি ঔটেঙা দি মাটি দাইল কেনেকৈ বনায় এটি সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেলটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপোনালোকে অতি সোনকালে উপভোগ কৰিবলৈ পায়। তেন্তে ব'লক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া মই মাটি দাইলত ঔটেঙা দি বনোৱা ৰেচিপিটো কি লাগিব মই আপোনালোকক দেখুৱাই আছোঁ। এয়া মাটি দাইল মই তিয়াই থৈছোঁ 3 ঘণ্টামান হ'ল। এতিয়া মই মাটি দাইলখিনি ধুই ল'ম। আৰু এইটো হৈছে ঔটেঙা। চাওকচোন, ঔটেঙাৰ বতৰত ঔটেঙা মাটি দাইলৰ জুতিয়ে বেলেগ নহয়নে? এয়া উখোৱা চাউল, মই চাউলখিনি তিয়াই থৈছোঁ। উখোৱা চাউলৰ লগত মাটি দাইল আৰু ঔটেঙা দি বনোৱা আঞ্জাখন খাবলৈ বহুত সোৱাদযুক্ত হয়। আজি এই সুন্দৰ ৰেচিপিটো আপোনালোকে উপভোগ কৰিবলৈ পাব। এইখিনি মই মাটি দাইলখিনি ধুনীয়াকৈ চাফাকৈ ধুই ল'লোঁ। ওপৰৰ বাকলিখিনি আমি ইয়াত চকুৰা বুলি কওঁ, অৱশ্যে আমাৰ ইয়াত, আপোনালোকৰ ফালে কি কয় জনাবচোন। মই চাফাকৈ এয়া কুকাৰত এড কৰি লৈছোঁ। এতিয়া মই ইয়াত এইখিনি ঔটেঙাখিনি মই কাটি ল'লোঁ। এইখিনি ঔটেঙাখিনি মই এনেদৰে কাটি ল'লোঁ। সেইখিনি ঔটেঙাখিনি মই ইয়াত দি দিম। আৰু এয়া তেল মাৰিবৰ কাৰণে মই লৈছোঁ দাইল, মাটি দাইল তেল মাৰিবৰ কাৰণে লৈছোঁ মই এয়া আদা, অকণমান আদা আৰু প্ৰয়োজন অনুসৰি কেইফুটামান নহৰু লৈছোঁ। এতিয়া মই প্ৰয়োজন অনুসৰি মাটি দাইলখিনিত মই পানী এড কৰিম। তাৰপিছত মই নিমখ এড কৰিম। তাৰপিছত মই কুকাৰটো তুলি দিম 4টামান চিটি অহালৈকে। পুনৰ আপোনালোকক লগ পাই আছোঁ। পখালি মই ৰেডিকৈ ল'লোঁ। এতিয়া মই কুকাৰত বহাই দিছোঁ আৰু প্ৰয়োজন অনুসৰি মই পানী এড কৰিছোঁ। এতিয়া মই আপোনালোকক লগ পাই আছোঁ। এতিয়া মই এইফালে অন্য এখন কেৰাহী পাতি লৈছোঁ। এতিয়া মই প্ৰয়োজন অনুসৰি তেল এড কৰিম। আৰু ইয়াত মই এয়া আদা নহৰু পেষ্টখিনি পটাত থেতালি লৈছিলোঁ। এতিয়া মই এই আদা নহৰু পেষ্টখিনি এড কৰিম। মই হালধি এতিয়াহে এড কৰিম, কাৰণ মই কুকাৰৰ ভিতৰত প্ৰেচাৰ কৰোঁতে দাইল হালধি এড নকৰোঁ, কুকাৰটো বহুত লেতেৰা হৈ যায়। সেইবাবে মই সেইদৰে তেলতহে এড কৰোঁ। এতিয়া মই মাটি দাইল আৰু ঔটেঙা দি এয়া প্ৰেচাৰ কৰি থোৱা এইখিনি মই তেল মাৰি দিম। ধুনীয়া উতল আহিছে, চাওকচোন, এটা উতল আহিবলৈ দিম। আজি এয়া উখোৱা চাউলৰ ভাত, এয়া ঔটেঙা দি মাটি দাইলৰ আঞ্জা, এয়া কেৰেলা শুকান চব্জি আৰু এয়া মগু মচন্দৰীৰ আৰু মান ধনিয়া জলকীয়া আদা দি বনোৱা পকৰি আৰু এয়া কেঁচা চাটনি আৰু এইটো বাৰীৰ পকা জলকীয়া। ভিডিঅ'টো চাই আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেলটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপোনালোকে অতি সহজে উপভোগ কৰিবলৈ পায়। আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ। বাই বাই।